বন্ধু বান্ধৱীসকল পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে কেজেড লোচন, আৰু এই কেজেড লোচন শৰীৰৰ ছালত কি কি অসুবিধা হ'লে ব্যৱহাৰ কৰিব পাৰিব বা লগাব পাৰিব, কেজেড লোচন লগোৱাৰ পিছত কিবা ছাইড ইফেক্ট হ'ব নেকি, কিমান দিন লগাব লাগিব, কোম্পানী ভালনে বেয়া, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এছেঞ্চিয়েল ডাৰ্ক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, এই কেজেড লোচনত কি কম্পজিশ্যন দিয়া হৈছে মই আপোনালোকক জুম কৰি দেখুৱাইছোঁ। কেটোকনাজল 2% আৰু এটা কেমিকেল দিয়া হৈছে প্ৰিজাৰ্ভেটিভ কৰিবৰ কাৰণে। আৰু এই কেটোকনাজল লোচন ফাংগাল ইনফেকশ্যনত দিয়া হয়। আপোনালোকে বহুতে চিনি পায় ফাংগাল ইনফেকশ্যন হ'লে আমাৰ শৰীৰত কেনেকুৱা লক্ষণ দেখা দিয়ে। মই আপোনালোকক চিত্ৰত ধুনীয়াকৈ দেখুৱাই আছোঁ ফাংগাল ইনফেকশ্যন হ'লে শৰীৰত কেনেকুৱা ধৰণে দেখা যায়। এনেকুৱা যদি ফাংগাল ইনফেকশ্যন শৰীৰত হয়, যিকোনো ঠাইত, পেটত, চেষ্টত অৰ্থাৎ বুকুত, পিঠিৰ ফালে, ভৰিত, চুলিৰ তলত, মূৰত, মুখমণ্ডলত, যিকোনো ঠাইত যদি এই ফাংগাল ইনফেকশ্যন হয় আৰু খজুৱাই থাকে, তেনেহ'লে এই কেজেড লোচন লগাব পাৰিব। শৰীৰত যদি হয় এই কেজেড লোচন ডেইলি এবাৰকৈ এসপ্তাহমান লগাব। যদি মুখমণ্ডলত হয় তেনেহ'লে এজন চিকিৎসকৰ পৰামৰ্শ কৰি ব্যৱহাৰ কৰিব। আৰু যদি মূৰৰ চুলিৰ তলত হয় তেনেহ'লে সপ্তাহত 2 দিন কেজেড লোচন লগাব 4 সপ্তাহমান। যিকোনো ঔষধ ব্যৱহাৰ কৰাৰ আগত এজন চিকিৎসকক দেখুৱাই ব্যৱহাৰ কৰাটো অতি দৰকাৰী, অতি প্ৰয়োজন। কেটোকনাজল লোচন যদি শৰীৰৰ ছালত ব্যৱহাৰ কৰে বিশেষ কোনো ছাইড ইফেক্ট দেখা নাযায়। কেতিয়াবা এই কেজেড লোচন ব্যৱহাৰ কৰাৰ পিছত ৰঙা হৈ যাব পাৰে, খজুৱতি বেছি হ'ব পাৰে। তেনেকৈ যদি হয় তেনেহ'লে কেজেড লোচন লগোৱা বন্ধ কৰি দিব। বন্ধু বান্ধৱীসকল, এই কেজেড লোচন এটা টিউবত 50 গ্ৰাম থাকে আৰু 50 গ্ৰাম ঔষধৰ দাম 259 টকা। আৰু বহুত ভাল কোম্পানী হেডছ কোম্পানী বনাইছে, অতি পুৰণি কোম্পানী, বহুত ভাল কোম্পানী। এই কোম্পানী ঔষধ সাধাৰণতে ডাৰ্মাৰ প্ৰডাক্ট বনায়। আপোনালোকে নিশ্চয় কেজেড লোচনৰ বিষয়ে সকলো কথা বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বেছিকৈ শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।